হেল্ল' এটা বিশেষ কথাৰ কাৰণে লাইভ আহিলোঁ। আজি চাগে ধৰিব পৰা নাই, মই শেখৰ দেই। শেখৰ যদি বিচাৰি মাস্ক আছে, আজি মোৰ ক'ভিড পজিটিভ বুলি কোৱাৰ কাৰণে মই আজি কোৱাৰেণ্টাইন হ'বলৈ গৈ আছোঁ খানাপাৰাস্থিত অস্থায়ী কেম্পলৈ। চ' এটা কথা, আহোঁতে গাড়ীত আৰু এজন ব্যক্তিও আহিছে, তেওঁৰ মাকো আহিছে ক'ভিড পেচেণ্ট পজিটিভ বুলি, তেওঁলোককো উঠাইছে পদুমবৰীৰ পৰা। কথাটো শুনি বেয়া লাগিল, তেওঁৰ হাতত যোৱাকালি নিগেটিভ ৰিজাল্ট আহিছে, মেছেজ আহিছে তেওঁৰ নাম্বাৰত, তেওঁৰ পাৰ্চনেল নাম্বাৰত ধৰি তেওঁৰ নিগেটিভ ৰিজাল্ট অহাৰ পিছত তেওঁক আজি আকৌ গাড়ীত উঠাই পুলিচে লৈ আনিছে, জোৰ জবৰদস্তি আনিছে। আপোনালোকে তেওঁৰ মুখেদিয়ে শুনকচোন, মই বাৰু ভুলো ক'ব পাৰোঁ, তেওঁৰ মুখেদি শুনক এবাৰ। হ'ব দেই, মই এইটো চিন্তা কৰি দিব। কথাটো এনেকুৱা হ'ল, আজি যোৱাকালি মোৰ তাত এটা মেছেজ আহিলে, আপোনালোকক দেখাই দিছে এইটো মেছেজ, মোৰ নিজৰ নাম্বাৰৰ জিঅ' নাম্বাৰত মেছেজ এটা আহিছিলে। তো এইটোত আহিছে মোৰ ৰিজাল্টটো নিগেটিভ বুলি। মই স্বেচ্ছাই গৈ পেলাই MMCHত মহেন্দ্ৰ মোহন চৌধুৰীত মই নিজে কৰি আহিছিলোঁ, তাৰপিছতো মোৰ নিগেটিভ আহিছে। নিগেটিভ অহাৰ পিছতো মোক কালি ইয়াতে মেছেজ দিছে যে আপোনাৰ নিগেটিভ। তো আজি মোক গোচালা আউটপোষ্টৰ ভাৰপ্ৰাপ্ত বিষয়া, আৰক্ষী বিষয়া শৰৎ চন্দ্ৰ বৰা, তেখেতে জোৰ জবৰদস্তি দাবী ধমকি দি মোৰ মাক অপদস্থ কৰি পেলাই তেওঁ জোৰ জবৰদস্তি পেলাই উঠাই আনিছে। এইটো বিষয়ত আপোনালোকে সকলোৱে ভাবি চাওক, নিগেটিভ থকা মানুহে জনক কেনেকৈ তেওঁলোকে জোৰ জবৰদস্তি উঠাই আনিব পাৰে। মোৰ হাতত সম্পূৰ্ণ প্ৰমাণ আছে আৰু প্ৰমাণ থকাৰ পিছত মই যেতিয়া তেওঁৰ এই মেছেজটো দেখাব কাৰণে চেষ্টা কৰিছোঁ, তেওঁ মদ্যপান কৰি আহিছে নি নাজানো, মদ্যপান কৰি অভদ্ৰ অসভ্য মহিলাক ব্যৱহাৰ কৰি পেলাই জোৰ জবৰদস্তি তেওঁ উঠাই আনিছে। আমি যেতিয়া তাৰ হেৰি কৰিছোঁ, মানে তেওঁ কৈছে যে আমাৰ এনেকৈ নিগেটিভ হৈছে, তেওঁ কোনো কথা নুশুনিলে, নুশুনি পেলাই এই মোৰ মেছেজটো নাচাই মোৰ মাক বেয়াই কৈ আমি এনেই আহিছোঁ নেকি, চোৰ ডকাইতৰ নিচিনা, যেনেকৈ আমি ক'ভিড পেচেণ্ট বাৰু মানি লৈছোঁ, এই ক'ভিড পেচেণ্টক চোৰ ডকাইতৰ নিচিনা ব্যৱহাৰ কৰি গোচলা আউটপোষ্ট আৰক্ষী বিষয়া তেখেতে আনি পেলাই আমাক ইয়াতে কোনো ডিষ্টেঞ্চ নোহোৱাকে মদ্যপান কৰিছে, মদ্যপান কৰি তেওঁৰ অসভ্য ব্যৱহাৰ, আনকি এম্বুলেঞ্চৰ চালক পৰ্যন্ত যিহেত ইয়াতে তেওঁলোকে হেৰি আছে, তেওঁলোক আমি সুধিছোঁ যে বেয়া বুলি তেওঁ নিজে স্বীকাৰ কৰি লৈছে। স্বীকাৰ কৰি লোৱাৰ পিছতো তেওঁ তাৰমানে কি কৈছে যে হয় তেওঁ বেয়া ব্যৱহাৰ কৰিছে, এইটো কি যুক্তিত মানে তেওঁ চলাই আছে, কি যুক্তিত মানে তেওঁ এনেকৈ দুৰ্ব্যৱহাৰ কৰিছে, চৰকাৰৰ হিমন্ত বিশ্ব ডাঙৰীয়াই ঠিক আছে মানি লৈছোঁ কষ্ট কৰিছে, কিন্তু এই বস্তুটো দেখাৰ পিছত এই নিগেটিভ অহাৰ পিছত তেওঁলোকে কেনেকৈ আমাক কি বুলি পজিটিভ বুলি আমাক আনিব, পজিটিভ ৰিজাল্টবোৰ ভুল, তাৰমানে পজিটিভ ভুল, কালি নিগেটিভ আহিছে আজি পজিটিভ, পুলিচৰ হাতত কেনেকৈ আহিল, মোৰতো চব এবাৰে লৈছে, মোৰ চব লৈছে, কিন্তু মোৰ নিগেটিভ বুলি কালি ৰিজাল্ট দেখাই আকৌ আজি আমাক পজিটিভ বুলি তেওঁ জোৰ জবৰদস্তি উঠাই আনিছে। ইয়াতে নিশ্চয় ষড়যন্ত্ৰ হৈছে, এইটো আমি মুখ্যমন্ত্ৰী মহোদয়ক আমি জনাইছোঁ যে আমি মানে উচিত ব্যৱস্থা ল'ব বুলি, আমি ভাস্কৰ জ্যোতি মহন্ত ছাৰকো আমি আপীল কৰিছোঁ, জনাই শৰৎ চন্দ্ৰ বৰাৰ বিৰুদ্ধে উচিত ব্যৱস্থা ল'ব পাৰি। গম পালে সকলোৱে, আপোনালোকে নিজে ভাবি চাওক, শুনি চাওক এবাৰ, মোৰ কোনো ইয়াতে পাৰ্চনেল স্বাৰ্থ নাই, তেওঁলোকৰো কোনো পাৰ্চনেল স্বাৰ্থ নাই, তেওঁলোকৰ ঘৰত আজি কোনো নাই, কিন্তু দেউতাক অলৰেডি কোৱাৰেণ্টাইন চেণ্টাৰত আছে আৰু ল'ৰা আৰু মাক আজি আহিল, ঘৰখন খালী, তেওঁলোকে নিশ্চয় চাগে হোম কোৱাৰেণ্টাইন হ'ব পাৰিলে হয়। কিয় মানুহ বিশেষকৈ কিছুমানক ধনী মানুহ ওপৰ খাপৰ মানুহক হোম কোৱাৰেণ্টাইন দিয়ে, বাকীখিনি মানুহক হোম কোৱাৰেণ্টাইন নিদিয়ে, আজি ছয়দিন ধৰি তেওঁলোকে কণ্টেইনমেণ্ট জ'নত আছে, একো খাদ্যও বস্তুও নগ'ল তেওঁলোকৰ তাত, এইটো কি বাৰু দৃষ্টিগোচৰ নহয় নেকি, মই তাত জনালোঁহে, বাকী আপোনালোকে ইয়াৰ উচিত বিবেচনা কৰক। যেতিয়া শৰৎ চন্দ্ৰ বৰাক মই ক'লোঁ যে আমি এই ছয়দিনে অনাহাৰে আছোঁ বা আমাৰ কোনো খোৱাৰ ব্যৱস্থা চৰকাৰে কৰি নিদিলে, তেতিয়া শৰৎ চন্দ্ৰ বৰাই কৈছে এইবিলাক আমি নাজানো, এইবিলাক তোমালোকে ব্যৱস্থা কৰি ল'বা, এনেকুৱা কিবা কথা নেকি, কালি কিবা এনেকুৱা কিবা ব্যৱস্থা নেকি, তেওঁলোকে কণ্টেইনমেণ্ট জ'ন বনাই দিছে, তেওঁলোকে কণ্টেইনমেণ্ট জ'ন বনাই দিছে, ঠিক আছে মানি লৈছোঁ আমি, সেইবাবে আমি হোম কোৱাৰেণ্টাইনত আমি আছোঁ গোটেইকেইজন মানুহ, তাৰপিছতো তেওঁলোকে আমাক একো খোৱা বস্তু দিয়া নাই, একো মানে যোগান ধৰা নাই, আমি ছয় ঘৰ মানুহ তাতে অনাহাৰে কৰি আছোঁ ছয়দিনে, না পুলিচ বিষয়াক যেতিয়া কৈছোঁ শৰৎ চন্দ্ৰ বৰাক, তেখেতে তেওঁৰ মহিমতালি দেখাই পেলাই আমাক জোৰ জবৰদস্তি উঠাই আনিছে আজি এইখনত, আৰু কোনো সামাজিক দূৰত্ব নাই, কোনো এতিয়া আমি চিন্তা নাছোঁ অলৰেডি, এনেকৈ বাৰু নাহে নহয়,
ধন্যবাদ।